যে মাজুলীৰ হকে মাজুলীৰ কথা পাতো আহক বুলি, এইটো আমাৰ ফাউণ্ডেশ্যনটোৰ এটা সৰু কেম্পেইন এটা। আমি কেতিয়াও প্ৰতিবাদ কৰিবলৈ নাযাওঁ বা কোনো বেলেগ ধৰণৰ কাৰ্যসূচী কৰিবলৈ নাযাওঁ, আমি গীত গাম, কথা পাতিম। আৰু যিহেতু এই ঘটনাটো হৈ গ'ল আৰু মই নিজেও তাৰ ভুক্তভোগী আছিলোঁ, তাৰপিছতে এই অনুষ্ঠানটোৰ কথা আমি ভাবিলোঁ। অনুষ্ঠানৰ আৰম্ভণিতে আমি ইতিমধ্যে আমি বন্তি জ্বলাইছোঁ, বম জ্বলাইছোঁ। যিসকলে এতিয়াও নিৰক্ষীয় হৈ আছে আৰু যিসকলৰ ভিতৰে ইতিমধ্যে উদ্ধাৰ হৈছে, তেওঁলোকৰ কাৰণে আমি সকলোকে এক মিনিটৰ কাৰণে মৌন প্ৰাৰ্থনা কৰিবলৈ অনুৰোধ জনাইছোঁ। কালি আমাৰ আহ্বানটোৰ প্ৰতি যথেষ্ট সঁহাৰি আমি পালোঁ। সকলোখিনি আমাক ফোন কৰিলে, মাজুলীক ভাল পোৱা বহুতখিনি মানুহ আমি সঁহাৰি পাই যথেষ্ট সাহস পাইছোঁ। এতিয়া কথাটো হ'ল যে মাজুলী ঘটনাটো হৈ গ'ল, ইতিমধ্যে এটা হৃদয় বিদাৰক ঘটনা হৈ গৈছিল। এতিয়াৰ পৰা যাতে আমাৰ এটা সকলোৱে মিলি এটা কণ্ঠ এতিয়াৰ পৰা থাকে আৰু সেই কণ্ঠটো যাতে ছাষ্টেইন কৰে, এইটো নহয় যে ঘটনাটো ঘটক আৰু আমি কেইদিনমান পিছত পাহৰি যাম, সদায় তেনেকুৱাই ঘটি থাকে, সেই কথাটো হ'ব নালাগে। সেয়েহে আমি সকলোৱে আজি সকলোৱে পৰামৰ্শ ল'ম কেনেকৈ কি কৰিব পাৰি, আৰু আমি চৰকাৰক সোঁৱৰাই থাকিবহে বিচাৰোঁ যে তেওঁলোকে আমাক যিখিনি প্ৰতিশ্ৰুতি দিছে এই ঘটনাটোৰ পিছত, সেইখিনি যাতে তেওঁলোকে সময়মতে কৰে। আৰু এই অনুষ্ঠানৰ আটাইতকৈ ডাঙৰ উদ্দেশ্যটো এনেকুৱা যে আমি এটা প্ৰেচাৰ ফ'ৰ্চ এটা ক্ৰিয়েট কৰিব লাগে, আমি সকলোৱে মিলি, মাজুলীৰ মানুহ বুলি নহয়, মাজুলীৰ মানুহখিনি অকলশৰীয়া নহয় বুলি ইতিমধ্যে আপোনালোকে প্ৰমাণ কৰি দেখুৱালে। কালিৰ পৰা যি সঁহাৰি পাইছোঁ আমি আপ্লুত হৈছোঁ, আৰু মাজুলীৰ মানুহ যে অকলশৰীয়া নহয় আৰু গোটেই অসমখন আছে মাজুলীৰ লগত। এতিয়া আমাৰ এই অনুষ্ঠানত ইতিমধ্যে আমাৰ কটন ইউনিভাৰ্চিটিৰ ইউনিয়ন বডিৰ মানুহো আছে আমাৰ লগত, বিভিন্ন শিল্পী কলা কুশলী আছে আৰু বিভিন্ন মাজুলীক ভাল পোৱা ধেৰ মানুহ আছে। কিছুসংখ্যক লোক এতিয়া আহি পোৱা নাই যিহেতু বহুত ভিৰ হৈ আছে গুৱাহাটীত, আমি অনুষ্ঠান চলাই যাম। সকলোকে ধন্যবাদ জনাইছোঁ অহাৰ কাৰণে। আগে বাইকটো দি দিয়া নহয়, তাৰপিছত গান চান বজাই দিবা, আগে বাইকটো দি দিব লাগিব। কৈ দিয়া হেল্ল' নৰ্থিষ্টাৰ সকলো দৰ্শককে জনাওঁ যে মাজুলী চাপৰি ফাউণ্ডেশ্যনৰ উদ্যোগত মাজুলী কথা পাতো আহক বুলি এই কটন বিশ্ববিদ্যালয়ৰ সন্মুখত এনেধৰণে সকলো ওলাই আহিছে, আৰু এয়া আপোনালোকক সমগ্ৰ পৰিৱেশ আমি দেখুৱাই আছোঁ কিদৰে আচলতে মাজুলীত যি হিমাতীঘাটৰ যি হৈ যোৱা এক মৰ্মান্তিক ঘটনাৰ পাছত এনেধৰণে আচলতে তেখেতসকলে দিছে যে আমাৰ জীৱনৰ মূল্য আছে বুলি তেখেতসকলে উত্থাপিত কৰিছে। এনেধৰণে মোম জ্বলাই তেখেতসকলে যিসকল আচলতে নিহত হৈছে সেইবাবে তেখেতসকলে এনেধৰণে শ্ৰদ্ধাঞ্জলি জনাইছে, আৰু তাৰ লগতে এয়া আমি
অবিনাশ চলে কি হয় বাবে আজিৰ কাৰ্যসূচী? আজিৰ কাৰ্যসূচীটো আচলতে এটা সৰু চিন্তা এটা আমাৰ। আমি ভাবিছিলোঁ যে কি ঘটনাটো যিহেতু হৈ গ'ল মাজুলীৰ হৃদয়বিদাৰক ঘটনাটো, আৰু মই নিজেই তাৰ ভুক্তভোগী আছিলোঁ। তাৰপিছত আমি যিহেতু গুৱাহাটীতে থাকোঁ, তাৰ ঘটনাতে পঢ়িছিলোঁ, আমি বিভিন্ন বন্ধুৰ লগত কথা পাতিছিলোঁ যে কিবা এটা আমি সমস্যাৰে কথা পাতিব পাৰোঁ নেকি, একেলগে মাত মাতিব পাৰোঁ নেকি। এতিয়া কথাটো হ'ল কি, আমি প্ৰতিবাদ হৈ আছে, প্ৰতিবাদ হৈ থাকিব, সেইটো বেলেগ ধৰণৰ কথা। কিন্তু আমি আজি কথা পাতিবৰ কাৰণে, আমি গীত গাবৰ কাৰণে, ছবি আঁকিবৰ কাৰণেহে লগ হৈছোঁ। আৰু যিহেতু ক'ভিড হৈ আছিলে দুবছৰ বা এতিয়াও হৈ আছে, তথাপিতো অকণমান সকাহ আমি পোৱাৰ নিচিনা হৈছে। সেয়েহে এই অনুষ্ঠানটো এনেকুৱা হৈছে যে আমি ক'ভিডৰ কথা পাহৰিবলৈ বাধ্য হৈ গৈছোঁ। আৰু নিশ্চয়কৈ কালিৰ পৰা যিটো সঁহাৰি পাইছোঁ, আমি ছ'চিয়েল মিডিয়াত জাষ্ট এখন ফটো এখন দিছিলোঁ যে মাজুলীৰ কথা পাতোঁ আহক। তাৰপিছত আমাক বিভিন্ন মানুহে নিজেই ফোন কৰিলে, সকলোৱে ফোন কৰিলে যে ক'লে আমিও যাম, আমিও যাম। আমি কাকো নিমন্ত্ৰণ আচলতে কৰা নাই, সেইটো আছে আটাইতকৈ ভাল লগা কথাটো সেইটো। এতিয়া আমাৰ উদ্দেশ্যটো হ'ল যে চৰকাৰে ইতিমধ্যে আমাক বিভিন্ন প্ৰতিশ্ৰুতি দিছে যে দলংখন হ'ব, আৰু হ'ব বুলি আমিও প্ৰায় নিশ্চিতই হৈছোঁ। এতিয়া দলংখনৰ কামখিনি খৰতকীয়া হ'ব লাগে, আৰু সেই দলংখনৰ কামখিনিৰ আপডেটছখিনি যাতে আমিও গম পাওঁ, আৰু লগতে সকলো মানুহেই যাতে গম পাই থাকে, তাৰ কাৰণে আমাৰ উদ্দেশ্য এটাই যে আজি অনুষ্ঠানৰ পৰা সকলোৰে পৰামৰ্শ মতে আমি যদি এটা প্ৰেছাৰ টীম এটা বা প্ৰেছাৰ ফ'ৰ্চ এটা যদি ক্ৰিয়েট কৰিব পাৰোঁ, যাতে এই গোটেই প্ৰচেছটো যে টি পি আৰ কেনেকৈ বনিছে, ডিজাইন কি হৈ আছে, সেই গোটেই প্ৰচেছটোৰ কথা যদি আমি আপডেটছখিনি লৈ থাকিব পাৰোঁ, তাৰ কাৰণে আমি সকলোখিনি সমবেত হৈছোঁ। আৰু লগতে দলংখন হ'বলৈতো সময় লাগিব, ইতিমধ্যে চৰকাৰ বা প্ৰশাসনে কৈছে যে 4 বছৰৰ ভিতৰত হ'ব। তেওঁলোকৰ এইটো নহয় যে 4 বছৰতে হয়তো সম্ভৱ নহ'বও পাৰে, আমি অপেক্ষা কৰিম নিশ্চয়। কথাটো হ'ল যে মাজুলীৰ মানুহে সদায় অপেক্ষাই কৰি থাকিব। এতিয়ালৈকে 75 বছৰ হ'ল, 15খন চৰকাৰ হ'ল, কিন্তু দলংখন নহ'ল, আৰু এতিয়া ফাইনেলি হৈছেগৈ। আৰু সেইটোকো আমি এপ্ৰিচিয়েট কৰোঁ যে তেওঁলোকে ফাইনেলি নিশ্চিতভাৱে আমাক কৈছে দলংখনৰ কথাটো। আৰু দলংখন হ'বলৈ সময় আছে, 4 বছৰেই হওক বা 5 বছৰেই হওক, দলংখন হ'বলৈ যিহেতু সময় আছে, এই সময়ছোৱাত মাজুলীৰ যাতায়াতৰ কাৰণে তেওঁলোকে তাৎক্ষণিকভাৱে কি ব্যৱস্থা গ্ৰহণ কৰিছে, সেইখিনিৰ ওপৰতো চকু দিব পৰাকৈ আমাৰ এটা টীম গঠন হওক। আমি কোনো প্ৰতিবাদ নকৰোঁ, মই প্ৰথমতেই কৈছোঁ যে আমি কোনো প্ৰতিবাদ নকৰোঁ, কিন্তু আমি চোৱা চিতা কৰিব বিচাৰোঁ, আৰু আমি জানিব খোজোঁ বস্তুখিনি। আমি যিহেতু ডেমক্ৰেচিত আছোঁ, আমি যিহেতু গণতন্ত্ৰৰ প্ৰত্যেকজন নাগৰিক, সেয়েহে আমি জানিব বিচাৰোঁ একজেক্টলি কিমান পৰ্যায়ত বস্তুখিনি গৈ আছে, আৰু মাজুলীৰ মানুহখিনিৰ সুৰক্ষাটোৰ কাৰণে এই আমাৰ যিটো ফাউণ্ডেশ্যন, মাজুলী চাপৰি ফাউণ্ডেশ্যন, আমাৰ ফাউণ্ডেশ্যনটোৰ বিষয়ে মই ক'বলৈ বিচাৰিছোঁ যে ফাউণ্ডেশ্যনটো ইতিমধ্যে আমি কাম কৰি আছোঁ, কিন্তু আমি বহি প্ৰকাশ কৰিব তেনেকৈ সমজুৱাভাৱে কৰা হোৱা নাছিলে। এইটোৱে আমাৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান বুলি ক'ব লাগিব, যিহেতু আমি গুৱাহাটীৰ মাজুলীত কৰিছোঁ। আমি মাজুলীত বিভিন্ন কাম কৰিছোঁ, ক'ভিডৰ সময়ছোৱাত আমি বিভিন্ন লোকশিল্পীসকলক আমি সহায় কৰিছিলোঁ। আচলতে আমাৰ নিজৰ কোনো পুঁজি বা ফাণ্ড নাই, আমি বেলেগ ফাউণ্ডেশ্যনৰ লগত আমি টাই আপ কৰি পেলাই আমি বিভিন্ন লোকশিল্পীক আমি ক'ভিডৰ সময়ছোৱাত অকণমান যিমান পাৰোঁ সহায় কৰিছিলোঁ, খাদ্যৰ যোগান ধৰিছিলোঁ 2 সপ্তাহৰ কাৰণে, 3 সপ্তাহৰ কাৰণে যিমান পাৰি। আৰু তাৰপিছত এই বছৰতো আমি কৰিছিলোঁ, আমি উন্নত মানদণ্ডৰ মাস্ক বিতৰণ কৰিছিলোঁ বিনামূলীয়াকৈ সকলোকে, আৰু এনেকুৱা আমি চলি আছে। আৰু মাজুলী চাপৰি ফাউণ্ডেশ্যনৰ গোটেই প্ৰকল্পটো খুব এটা ডাঙৰ প্ৰকল্প, আমি লাহে ধীৰে কথাখিনি জনাম। প্ৰথম আটাইতকৈ ডাঙৰ কথাটো হ'ল যে মাজুলী বুলি ক'লে আপুনি যদি অনলাইন চাৰ্চ কৰে, আপুনি আচলতে খুব কম সংখ্যক ইনফৰ্মেশ্যন পায়। আৰু আমাৰ চেষ্টা এইটোৱে হ'ব যে মাজুলীৰ সকলোখিনি ইনফৰ্মেশ্যন গোট খুৱাই এটা ৱেবছাইটৰ কথা আমি চিন্তা কৰি আছোঁ। যোৱা বছৰৰ পৰা ইতিমধ্যে কাম আৰম্ভ হৈ গৈছে,
মাজুলী চাপৰি দত্ত আজিৰ উদ্দেশ্যটো হ'ল যে কি এই ঘটনাটোৰ লগত সংগতি ৰাখি আমাৰ আজি অনুষ্ঠানটো আমি আয়োজন কৰিছোঁ। আজিৰ অনুষ্ঠানটোত আমি প্ৰতিবাদ নকৰোঁ, আমি গীত গাম, আমি কথা পাতিম আৰু আমি পৰামৰ্শ ল'ম বিভিন্নজন মানুহৰ পৰা যে এই পিছৰ মাজুলীৰ ৰাইজৰ জীৱনটো পিছত যাতে ইয়াৰ পিছৰ পৰা যাতে আৰু সুৰক্ষিত হয় তাৰ বাবে আমি বিভিন্ন বন্ধু মহল বা বিভিন্ন মানুহ আজি যিসকল গোট খাইছে তেওঁলোকৰ পৰা আমি লিখিতভাৱেও তেওঁলোকৰ মন্তব্য আমি ৰাখি থ'বলৈ চেষ্টা কৰিম। আৰু মুখ্য উদ্দেশ্যটো হ'ল যে কি এটা প্ৰেছাৰ টীম বা প্ৰেছাৰ ফ'ৰ্চ এটা আমি ক্ৰিয়েট কৰিব লাগে। চৰকাৰে যি কাম কৰি আছে মাজুলীৰ উন্নয়নৰ কাৰণে বা বিশেষকৈ দলংখনৰ ক্ষেত্ৰত সেইখিনি যাতে আমি আঁতৰৰ পৰাই চোৱা চিতা কৰিব পাৰোঁ চৰকাৰক হস্তক্ষেপ নকৰাকৈ। আৰু আৰু এটা কথা আছে, আৰু এটা কথা আছে, এতিয়া ইনচিডেণ্টটো হৈ যোৱাৰ পিছত দুখনকে ফেৰী চলাই আছে এতিয়া, এতিয়া মানে প্ৰব্লেমটো আৰু ডাঙৰ হৈছে। মানুহ আহি ঘাটত 3-4 ঘণ্টাকে সময় ৰবলগীয়া হৈছে। যেতিয়ালৈকে দলংখন নহয় তেতিয়ালৈকে এটলিষ্ট ফেৰীৰ যোনখিনি সুবিধাখিনি সেইখিনি যাতে দিয়ে, মানুহ যাতে 3-4 ঘণ্টাকে আহি পেলাই সুচল কৰি দিয়ক সেই বস্তুখিনি। কাৰণ দলংখন হওঁতে এদিন দুদিনত নহয় সেইটো আমি জানো, টাইম লাগে, সময় লাগিবই, 4 বছৰ সময় যেতিয়া লাগিব সেই সময়খিনিত যাতে মানুহৰ সেই নিৰাপত্তাটো থাকে আৰু মানুহৰ ইমান সময় যাতে ঘাটত ৰবলগীয়া নহয় যাতে পাৰ হ'ব পাৰে সেই সুবিধাখন যাতে কৰি দিয়ে। কাৰণ এতিয়া মানুহ আহি ৰাতিপুৱা আহি বহুত দেৰিলৈকে ৰৈ ৰৈ ঘূৰি যাবলগীয়া হৈছে, পাৰ হ'ব পৰা নাই। গতিকে দলংখন নোহোৱালৈকে যাতে সেই যাতায়াতৰ সুবিধাটো ফেৰী সুচল কৰি দিয়ে, সেইটোৱে হৈছে। তেওঁলোকে লিখিছে যে জীয়াই থকাটো আমাৰ অধিকাৰ, দলং আমাৰ প্ৰাপ্য, তেওঁলোকে লিখিছে ডুবি আছো যুঁজি আছো। আৰু ইয়াৰ গীতৰ মাজেৰে আচলতে তেওঁলোকে এনেদৰে আৰম্ভ কৰিছে। ইয়াক আপোনালোকক দেখুৱাই আছো, নৰ্থ ইষ্ট নাটকৰ দৰ্শকৰ সকলো দৰ্শক আপোনালোকে দেখি আছে। আপুনি বহিব যাব। খহি খহি যাই বোলে আজি আজি বহি জানিব দুৱাই এথানি এথানি কৰি ঠাকুৰঙী ৰাম ফেৰু জেগাকো নিজকে ধিয়াই বোলে দেখ যোৱা পজা দহি খহি যাই জোহাৰতে চকুৰাই দেউতাৰো একে দখিল দেখা নাই ভালৰ গৰু গোহালিতে পাই ৰাতি হলে গৈ জনাই সোণে দেখ যোৱা পজা দহি খহি যাই সোণে আজি আনিব আনিব পুনৰবাৰ আপোনালোকক জনাইছোঁ যে তেখেতসকলৰ এয়া দাবীসমূহ দেখাইছে যে আমাৰ জীৱনৰ মূল্য আছে মাজুলীয়াৰ। লগতে লিখিছে দল নহয় দলং লাগে। আপোনালোকে পোনপটীয়া সম্প্ৰচাৰ দেখি আছে নৰ্থ ইষ্ট নাটকসকলৰ, এয়া তেওঁলোকক দেখুৱাই আছোঁ। মাজুলী চাপৰি ফাউণ্ডেশ্যনৰ উদ্যোগত মাজুলীৰ কথা পাতো আহক। এয়া কটন বিশ্ববিদ্যালয়ৰ সন্মুখত এয়া আপোনালোকৰ সম্পৰ্ক পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ।
দেখো দিখহারা হয়ে রয় দিখে দিখে চলে